প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত এডুকেশ্যনেল ফিল'চফি লগত জড়িত কেইটামান প্ৰশ্ন ডিছকাছ কৰিম। আপোনালোকে জানে পেডাগজিৰ বহুকেইটা অংগ আছে। তাৰে ভিতৰৰ এটি গুৰুত্বপূৰ্ণ অংগ হৈছে এডুকেশ্যনেল ফিল'চফি। ফিল'চফিয়ে কেনেকৈ শিক্ষা ব্যৱস্থাত প্ৰভাৱ পেলায়, টিচিং মেথডত কেনেকৈ প্ৰভাৱ পেলায়, লাৰ্ণিঙত কেনেকৈ প্ৰভাৱ পেলায়, তাৰ বিষয়ে বিভিন্ন প্ৰশ্ন আমি এই ভিডিঅ'টিত ডিছকাছ কৰিম। আৰু ইয়াৰ লগত জড়িত বিভিন্ন প্ৰশ্ন যদি আপোনালোকে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ খুচৰি চায় তেতিয়া তাত ওলাই পৰিব। প্ৰথম প্ৰশ্নটো হ'ল, হু ইজ ন'ন এজ দ্য ফাদাৰ অফ মডাৰ্ণ এডুকেশ্যন? তলৰ কোনজন ব্যক্তিক ফাদাৰ অফ মডাৰ্ণ এডুকেশ্যন বুলি কোৱা হয়? মডাৰ্ণ এডুকেশ্যনৰ পিতৃ বুলি কোৱা হয়। ছক্ৰেটিছ, জন ডিভি, জহান হেনৰিচ পেষ্টালজি নে প্লেটো? শুদ্ধ উত্তৰ হ'ব জন ডিভি। নেক্সট কুৱেশ্যন, দ্য টাৰ্ম টেবুলা ৰাছা, ইট ৰেফাৰ্ছ টু দ্য আইডিয়া ডেট এ চাইল্ডছ মাইণ্ড ইজ হোৱাট? এটা টাৰ্ম আছে এডুকেশ্যনেল ফিল'চফিত, টেবুলা ৰাছা বুলি। এই আইডিয়াটোৱে এটা চাইল্ডৰ মাইণ্ডটো কেনেকুৱা বুলি কয়? এ প্ৰডাক্ট অফ হেৰিডিটি, ব্লেংক শ্লেট, প্ৰি প্ৰগ্ৰেমড নে ডিভাইন এণ্টিটি? শুদ্ধ উত্তৰ হ'ব এ ব্লেংক শ্লেট, মানে এমটি থাকে। নেক্সট, দ্য প্ৰাইমেৰী গ'ল অফ এডুকেশ্যন একৰ্ডিং টু প্ৰেগমেটিজম ইজ টু হোৱাট? প্ৰেগমেটিজমৰ মতে শিক্ষাৰ প্ৰাইমেৰী গ'লটো কি হয়? প্ৰিপেয়াৰ ফৰ ফিউচাৰ লাইফ, ডেভেলপ ক্ৰিটিকেল থিংকিং এণ্ড প্ৰব্লেম ছলভিং স্কিলছ, মেমৰাইজ এছেঞ্চিয়েল ফেক্টছ নে এচিভ স্পিৰিচুৱেল এনলাইটমেণ্ট? কি হয়? শুদ্ধ উত্তৰ হ'ব ডেভেলপ ক্ৰিটিকেল থিংকিং এণ্ড প্ৰব্লেম ছলভিং স্কিল, যাতে নিজৰ ক্ৰিটিকেল থিংকিং ডেভেলপ হয় আৰু সমস্যাৰ লগত যাতে আমি যুঁজিব পাৰোঁ তাৰ যাতে দক্ষতা বিকাশ হয়, সেইটো ক্ষেত্ৰত প্ৰেগমেটিজমে বিশেষ গুৰুত্ব দিয়ে। নেক্সট কুৱেশ্যন, একৰ্ডিং টু জীন পিয়াজে এডুকেশ্যন শুড ফ'কাছ অন হোৱাট? জীন পিয়াজেৰ মতে শিক্ষা কিহত গুৰুত্ব দিব লাগে? ৰিৱাৰ্ডছ এণ্ড পানিছমেণ্টছ, বিল্ডিং মৰেল কেৰেক্টাৰ, কনষ্ট্ৰাক্টিং নলেজ বেছড অন ষ্টেজেছ অফ কগনিটিভ ডেভেলপমেণ্ট নে ৰট মেমৰাইজেশ্যন? শুদ্ধ উত্তৰ হ'ব কনষ্ট্ৰাক্টিং নলেজ বেছড অন ষ্টেজেছ অফ কগনিটিভ ডেভেলপমেণ্ট, মানে নলেজৰ যিটো কনষ্ট্ৰাকশ্যন সেইটো বেছড হয় বিভিন্ন ধৰণৰ ব্ৰেইনৰ বিকাশৰ লগত। নেক্সট, এডুকেশ্যন ইজ দ্য মেনিফেষ্টেশ্যন অফ দ্য পাৰফেকশ্যন অলৰেডি ইন মেন। এই উক্তিটো কাৰ? এডুকেশ্যন ইজ দ্য মেনিফেষ্টেশ্যন অফ দ্য পাৰফেকশ্যন অলৰেডি ইন মেন। মানুহৰ মাজত অলৰেডি মানে আছেই শিক্ষাৰ লগত জড়িত বস্তু, কিন্তু এই যিটো আনুষ্ঠানিক শিক্ষা ই হৈছে সেই থকাটোকেই পুনৰ পাৰফেক্ট কৰি দিয়া। তেনেকুৱাই চাগে, মই যিমান দূৰ পাৰিছোঁ আপোনালোকক বুজাবলৈ চেষ্টা কৰিছোঁ। আপোনালোক চাগে জানেই মহাত্মা গান্ধী, ৰবীন্দ্ৰনাথ টেগৰ, স্বামী বিবেকানন্দ, অৰবিন্দ ঘোষ। শুদ্ধ উত্তৰ স্বামী বিবেকানন্দই কৈছিল। নেক্সট, হু এমফেচাইজ দ্য কনচেপ্ট অফ লাৰ্ণিং বাই ডুইং? লাৰ্ণিং বাই ডুইং, কাম কৰা আৰু শিকা, এই কনচেপ্টটো কোনটো ব্যক্তিৰ লগত জড়িত, মানে কোনজন ফিল'চফাৰ? এৰিষ্টটল, জন ডিভি, পল ফ্ৰেৰী, ইমানুৱেল কাণ্ট? শুদ্ধ উত্তৰ জন ডিভি। নেক্সট, এক্সিষ্টেঞ্চিয়েলিষ্ট এডুকেশ্যন ফ'কাছেছ প্ৰাইমেৰীলি অন হোৱাট? এক্সিষ্টেঞ্চিয়েলিষ্ট শিক্ষা ব্যৱস্থা সাধাৰণতে কিহত মূলত ফ'কাছ কৰে? চাইণ্টিফিক ইনকুৱাৰী, ইণ্ডিভিজুৱেল ফ্ৰীডম এণ্ড চইচ নে ৰিলিজিয়াছ টিচিংছ নে ইউনিভাৰ্চেল ট্ৰুথ? শুদ্ধ উত্তৰ ইণ্ডিভিজুৱেল ফ্ৰীডম এণ্ড চইচ, সেইটো এক্সিষ্টেঞ্চিয়েলিষ্ট এডুকেশ্যনৰ মানে গুৰু এটা উদ্দেশ্য। নেক্সট, দ্য ছক্ৰেটিক মেথড অফ টিচিং ইজ বেছড অন হোৱাট? ছক্ৰেটিক মেথড অফ টিচিংটো কিহৰ ওপৰত বেছ কৰা হৈছে? লেকচাৰিং, ডায়লগ এণ্ড কুৱেশ্যনিং, এক্সপেৰিমেণ্টেল লাৰ্ণিং, মেমৰাইজেশ্যন? শুদ্ধ উত্তৰ ডায়লগ এণ্ড কুৱেশ্যনিং। নেক্সট,
Which philosophy believes education is a tool for societal change? তলৰ কোনটো ফিলচফিয়ে এইটো কথাত বিশ্বাস কৰে যে শিক্ষা হৈছে societal change কৰাৰ এটা ৰাস্তা বা এটা টুল আহিলা essentialism reconstructionism perennialism idealism শুদ্ধ উত্তৰ reconstructionism next the child is the father of man এই যেটো উক্তি এইটো তলৰ কোনটো এডুকেশ্যনেল ফিলচফিৰ লগত জড়িত হ'ব progressivism romanticism realism essentialism শুদ্ধ উত্তৰ romanticism next which educational philosophy is most closely aligned with phenomenology তলৰ কোনটো educational philosophy phenomenology লগত বহুত বেছি align বা জড়িত pragmatism existentialism perennialism essentialism শুদ্ধ উত্তৰ existentialism next according to Paulo Freire the banking model of education is what Paulo Freire মতে banking model of education to কি হয় A. It empowers students to question and transform the world. B. It views students as passive recipients of knowledge. C. It focuses on transactional learning. D. It emphasizes standardized testing. B. It views students as passive recipients of knowledge. Next. Which philosopher emphasized the dialectical method as a means of knowledge acquisition? তলৰ কোনটো ফিলচফাৰে ডাইলেক্টিকেল মেথডক গুৰুত্ব দিছে যাতে নলেজ একুইজিশ্যনৰ বাবে সহায় হয় এৰিষ্টটল ইমানুৱেল কাণ্ট জৰ্জ উইলহেম ফ্ৰেডৰিক হেগেল নে জন লক জৰ্জ উইলহেম ফ্ৰেডৰিক হেগেল শুদ্ধ উত্তৰ নেক্সট ইন আইডিয়েলিজম দ্য প্ৰাইমেৰী এইম অফ এডুকেশ্যন ইজ হোৱাট আইডিয়েলিজমৰ মতে শিক্ষাৰ মূল উদ্দেশ্যটো কি প্ৰিপেয়াৰিং ষ্টুডেণ্টছ ফৰ প্ৰেক্টিকেল লাইফ encouraging sensory-based experiences, developing the mind and character in pursuit of ultimate truth, fostering technological skills, শুদ্ধ উত্তৰ, developing the mind and character in pursuit of ultimate truth. Next প্ৰশ্ন, which educational approach is most associated with Frederick Froebel? তলৰ কোনটো educational approach বহুত বেছি ফ্ৰেডৰিক ফ্ৰবেলৰ লগত জড়িত মন্টেছৰী এডুকেশ্যন কিণ্ডাৰগাৰ্টেন মেথড কনষ্ট্ৰাক্টিভিষ্ট পেডাগজি প্ৰব্লেম বেছড লাৰ্ণিং শুদ্ধ উত্তৰ কিণ্ডাৰগাৰ্টেন মেথড নেক্সট ক্ৰিটিকেল থিয়ৰী ইন এডুকেশ্যন প্ৰাইমেৰীলি ফ'কাছেছ অন হোৱাট ক্ৰিটিকেল থিয়ৰী যদি আমি শিক্ষাৰ প্ৰসংগত কওঁ তেতিয়াহ'লে ই মূলতঃ কিহত গুৰুত্ব দিয়ে মৰেল এণ্ড এথিকেল ডেভেলপমেণ্ট ডিকনষ্ট্ৰাক্টিং পাৱাৰ ডাইনামিক্স এণ্ড এড্ৰেছিং ছ'চিয়েল ইনইকুৱেলিটিজ memorization of essential facts নে practical skills for employment শুদ্ধ উত্তৰ হ'ব deconstructing power dynamics and addressing social inequalities next the theory of multiple intelligence was proposed by whom multiple intelligence theory জনক কোন Howard Gardner Lev Vygotsky Jerome Bruner Jean Piaget Howard Gardner শুদ্ধ উত্তৰ Next, which philosophical approach believes in the inherent worth of all forms of knowledge, including art and spirituality? তলৰ কোনটো philosophical approach এটো কথাত বিশ্বাস কৰে যে আমাৰ যিমানবোৰ বিভিন্ন প্ৰকাৰৰ নলেজ আছে যেনে আৰ্ট বা স্পিৰিচুৱেলিটি এই সকলোবোৰ ইনহেৰেণ্ট হয় মানে আমাৰ থাকেই ভিতৰত ৰিয়েলিজম এছেঞ্চিয়েলিজম পেৰেনেলিজম আইডিয়েলিজমে বিশ্বাস কৰে নেক্সট Constructivism in education primarily derives from the theories of what? Constructivism যিটো এটা philosophy হয় শিক্ষাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় এটো কোনটো থিওৰিৰ পৰা অহা জন ডেউৰি এণ্ড জেৰম ব্ৰুনাৰৰ নে জিন পিয়াজে এণ্ড লেভ বিয়টস্কি পলো ফ্ৰেৰি এণ্ড ইভান ইলিয়েটছ ফ্ৰেডৰিক ফ্ৰবেল এণ্ড মাৰিয়া মণ্টেছৰী শুদ্ধ উত্তৰ জিন পিয়াজে এণ্ড লেভ বিয়টস্কি নেক্সট Which philosophical perspective considers nature as the ultimate teacher? তলৰ কোনটো philosophical perspective এটো কথাত বিশ্বাস কৰে যে প্ৰকৃতিয়ে হৈছে ultimate teacher. Realism, naturalism, pragmatism, existentialism, naturalism. Next, Martin Heidegger's concept of being in the world is most relevant to which educational philosophy? মাৰ্টিন হেডিগাৰৰ কনচেপ্ট এটা আছে যাক কয় বিং ইন দ্য ৱৰ্ল্ড এইটো বহুত বেছি প্ৰাসংগিক হ'ব তলৰ কোনটো শিক্ষা লগত জড়িত ফিলচফিৰ লগত এক্সিষ্টেঞ্চিয়েলিজম ৰিয়েলিজম প্ৰেগমেটিজম পেৰেনেলিজম এক্সিষ্টেঞ্চিয়েলিজম শুদ্ধ উত্তৰ
Next, in Karl Marx's view, education under capitalism primarily serves to what? যদি আমি কাৰ্ল মাৰ্কছৰ কথা কওঁ তেওঁৰ প্ৰসংগত বা তেওঁৰ যিটো দৃষ্টিৰে চাই শিক্ষা ব্যৱস্থাক তেওঁৰ মতে শিক্ষাটো কেপিটেলিজমৰ বাবেহে মানে ব্যৱহাৰ কৰা হয় এইটো মানে কোনটো ভাগৰ কাৰণে ব্যৱহাৰ কৰা হয় লিবাৰেট দ্য ইণ্ডিভিজুৱেল ফ্ৰম ছ'চাইটেল কনষ্ট্ৰেইনছ ৰিপ্ৰডিউচ দ্য ক্লাছ ষ্ট্ৰাকচাৰ এণ্ড মেইনটেইন পাৱাৰ ডাইনামিক্স ফষ্টাৰ ক্ৰিয়েটিভিটি এণ্ড ইণ্ডিভিজুৱেলিটি প্ৰম'ট ইউনিভাৰ্চেল হিউমেন ভেলিউজ শুদ্ধ উত্তৰ হ'ব ৰিপ্ৰডিউচ দ্য ক্লাছ ষ্ট্ৰাকচাৰ এণ্ড মেইনটেইন পাৱাৰ ডাইনামিক্স কাৰ্ল মাৰ্কছৰ মতে কেপিটেলিজমে এনেকুৱাকৈ ক্লাছ ষ্ট্ৰাকচাৰটো বনাই থৈ দিয়ে য'ত যদিও কোনো ব্যক্তিয়ে শিক্ষা গ্ৰহণ কৰে তাত কিন্তু তেওঁ সেই শিক্ষা লৈও কিন্তু সেই তেওঁৰ ক্লাছ ষ্ট্ৰাকচাৰটো ভাঙিব নোৱাৰে ওলোটা সেই যিটো পাৱাৰ ষ্ট্ৰাকচাৰ চলি আছে তাকেই মানে মেইনটেইন কৰিবলৈ সিহঁত লাগি যায় Next, which philosophy of education aligns with the idea that education should prepare individuals to adapt to a constantly changing society? তলৰ কোনটো এডুকেশ্যন ফিলচফিয়ে এই কথাত একমত যে শিক্ষাটো ইণ্ডিভিজুৱেলৰ মানে শিক্ষা হৈছে ইণ্ডিভিজুৱেলক এনে ৰূপে প্ৰিপেয়াৰ কৰা য'ত যিটো কনষ্টেণ্টলি খুব ধাৰাবাহিকভাৱে যেনেকৈ সমাজ ব্যৱস্থাটো পৰিৱৰ্তন চলি আছে তাৰ লগত ঢাল খোৱা এচেঞ্চিয়েলিজম পেৰেনেলিজম প্ৰেগমেটিজম নে নেচুৰেলিজম প্ৰেগমেটিজম হ'ব নেক্সট Jacques Derrida's concept of deconstruction in education implies what? Jacques Derrida তেওঁৰ বিখ্যাত কনচেপ্ট ডিকনষ্ট্ৰাকশ্যন শিক্ষাৰ ক্ষেত্ৰত ই কি বুজায় building knowledge in a systematic way, analyzing and questioning the underlying assumptions of text and knowledge, focusing on practical and scientific knowledge, emphasizing traditional educational methods. Analyzing and questioning the underlying assumptions of text and knowledge. এইটোৱে তেওঁ শিকাই মানে তেওঁৰ এইটোৱে মূল উদ্দেশ্য যাতে তেওঁ প্ৰশ্ন কৰিব পাৰে যাতে তেওঁ বিশ্লেষণ কৰিব পাৰে যে টেক্সট আৰু নলেজ যিটো চলি আছে তাৰ তলে তলে বা তাৰ কি স্তৰত সেইবোৰ মানে ব্যৱহাৰ হৈছে আৰু তাৰ উদ্দেশ্য কি তাৰ লাভ কি তেনেকুৱা ধৰণৰ নেক্সট Antonio Gramsci's idea of cultural hegemony in education suggests what? Antonio Gramsci তেওঁ মাৰ্কসিষ্ট হয় গতিকে তেওঁৰ যিটো কালচাৰেল হেজেমনি সেই কনচেপ্টটো শিক্ষাৰ ক্ষেত্ৰত কি বুজায় Education reinforces dominant cultural norms and suppresses alternative ideologies. Schools should only teach universal truths. Education is a neutral process that reflects societal values. The cultural diversity should be ignored in curriculum design. Education reinforces dominant cultural norms and suppresses alternative ideologies. তো তেওঁৰ মতে শিক্ষা ব্যৱস্থাত শিক্ষা যিটো কনচেপ্ট এনেকুৱাকৈ ডমিনেণ্ট কৰি ৰাখে কালচাৰেল নৰ্মছৰ দ্বাৰা তেতিয়া তাত যদি কিবা নতুন আইডিঅ'লজি জন্ম হ'বলৈ চেষ্টা কৰে মানুহে তাক দবাই থৈ দিয়ে মানে মানুহে নহয় এই শিক্ষা ব্যৱস্থাতে দবাই থৈ দিয়ে নেক্সট দ্য কনচেপ্ট অফ বিল্ডাং ইন জাৰ্মান ফিলচফি ৰেফাৰ্ছ টু ৱাট জাৰ্মান ফিলচফিৰ বিল্ডাং বুলি এটা কনচেপ্ট আছে গতিকে এইটো শিক্ষাৰ লগত কেনেকৈ জড়িত vocational training, holistic self-cultivation and moral development, memorization of cultural knowledge, train for industrial labor, holistic self-cultivation and moral development. Next. According to Michel Foucault, schools can be seen as institutions of what? Michel Foucault মতে স্কুল হৈছে এনেকুৱা এটা প্ৰতিষ্ঠান য'ত কি হয় ফ্ৰীডম আৰু ক্ৰিয়েটিভিটি থাকে নে ছ'চিয়েল কণ্ট্ৰল এণ্ড ডিচিপ্লিন নে নলেজ ক্ৰিয়েশ্যন এণ্ড ডিছএমিনেশ্যন নে ইকুৱেল অপৰচুনিটি ফৰ অল উত্তৰ ছ'চিয়েল কণ্ট্ৰল এণ্ড ডিচিপ্লিন এই স্কুলৰ দ্বাৰাই হয় ফুকুৰ মতে সামাজিক যিটো নিয়ন্ত্ৰণ থাকে য'ত বিভিন্ন ধৰণৰ ডিচিপ্লিনৰ কথা কোৱা থাকে সেইটো স্কুলৰ পৰাই আহে সেইকাৰণে তেওঁৰ মতে স্কুলটো হৈছে এটা ছ'চিয়েল কণ্ট্ৰল এণ্ড ডিচিপ্লিনৰ এটা মাধ্যম Next, John Rawls' concept of justice as fairness in education emphasizes what?
জন ৰাউলৰ যিটো কনচেপ্ট আছে জাষ্টিছ এজ ফেয়াৰনেছ শিক্ষাৰ ক্ষেত্ৰত এই কিহক গুৰুত্ব দিয়ে ইকুৱেল access to resources for all students, prioritizing the needs of the most disadvantaged, allowing free market competition in education, maintaining traditional educational hierarchies, শুদ্ধ উত্তৰ prioritizing the needs of the most disadvantaged তো ইয়াত তেওঁলোকে যিসকল বহুত বেছি অসুবিধাৰ সন্মুখীন হৈছে শিক্ষা ল'ব নাই পোৱা তেনে মানে ক্ষেত্ৰত প্ৰায়ৰিটাইজ কৰে নেক্সট পাইৰি বৰ্ডুজ কনচেপ্ট অফ কালচাৰেল কেপিটেল বৰ্ডুৰ যিটো কালচাৰেল কেপিটেল কনচেপ্ট আছে শিক্ষাত ই কি বুজায় এডুকেশ্যন প্ৰভাইডছ ইউনিভাৰ্চেল অপৰচুনিটিজ ৰিগাৰ্ডলেছ অফ বেকগ্ৰাউণ্ড দ্য ছাকচেছ অফ ষ্টুডেণ্টছ ইজ অফেন ইনফ্লুৱেঞ্চড বাই ইনহেৰিটেড কালচাৰেল নলেজ এণ্ড প্ৰেক্টিচেছ See, education has no impact on social mobility. Schools eliminate cultural differences among students. শুদ্ধ উত্তৰ The success of students is often influenced by inherited cultural knowledge and practices. বুজি পাইছে যে ষ্টুডেণ্টৰ যিটো সফলতা সেইটো বিশেষকৈ প্ৰভাৱিত হয় তেওঁ কি কালচাৰেল নলেজ লৈ আহিছে আৰু কি প্ৰেক্টিছ লৈ আহিছে নেক্সট The primary criticism of perennialism in education is that পেৰেনিয়েলিজম যিটো এডুকেশ্যনেল ফিল'চফিৰ কনচেপ্ট হয় ইয়াৰ মুখ্য এটা সমালোচনা কি হয় শিক্ষাৰ ক্ষেত্ৰত অভাৰ এম্ফেচাইজেছ মডাৰ্ণ চাইণ্টিফিক নলেজ ইগন'ৰ্ছ দ্য ডাইভাৰ্ছ নিডছ অফ লাৰ্ণাৰ্ছ ইন ফেভাৰ অফ ইটাৰ্নেল ট্ৰুথ ফ'কাছেছ টু মাছ অন ভকেশ্যনেল ট্ৰেইনিং লেক্স এ মৰেল ফাউণ্ডেশ্যন শুদ্ধ উত্তৰ ইগন'ৰ্ছ দ্য ডাইভাৰ্ছ নিডছ অফ লাৰ্ণাৰ্ছ ইন ফেভাৰ অফ ইটাৰ্নেল ট্ৰুথছ নেক্সট Nell Nodding's philosophy of education focuses on what? Nell Noddingৰ যিটো philosophy of education আছে ই কিহত গুৰুত্ব দিয়ে Justice as fairness, care, ethics and relationships, constructivist pedagogy নে cultural relativism শুদ্ধ উত্তৰ care, ethics and relationships Next, the hidden curriculum in school refers to what? Hidden curriculum যিটো কনচেপ্ট আছে স্কুলত সেইটো কিহৰ কথা বুজায় The explicit syllabus taught in classrooms, the unintended lessons, values and norms conveyed in schools, the informal activities during extracurricular hours, the secret educational programs for advanced students শুদ্ধ উত্তৰ The unintended lessons, values and norms conveyed in schools. Next, Paul Freire's concept of conscientization means what? কি হয় Adapting students to the dominant ideology, developing critical awareness to transform oppressive realities, memorizing essential knowledge for liberation, fostering individuality in isolation. শুদ্ধ উত্তৰ হ'ব developing critical awareness to transform oppressive realities. Next, postmodernist approaches to education challenges what? Postmodernist যিটো approach শিক্ষা ক্ষেত্ৰত কেনেকৈ প্ৰত্যাহ্বান আনে The existence of multiple perspectives, grand narratives and universal truth, subject knowledge creation, the integration of technology in education, grand narratives and universal truths. Next, Maxine Green emphasizes the role of dash in educational philosophy. Maxine Green গুৰুত্ব দিছে কিহৰ ভূমিকা শিক্ষাৰ মানে educational philosophy, systematic testing, imagination and aesthetics, scientific inquiry, structuralist critique, শুদ্ধ উত্তৰ imagination and aesthetics. Next, Ivan Illich's concept of deschooling society argues for what? Ivan Illichৰ যিটো concept আছে deschooling society বুলি ই কিহৰ কথা কয় বা কিহৰ যুক্তি তৰ্ক কৰে Strengthening traditional schooling structures, replacing institutional education with community-based learning, global standardization of education, mandatory lifelong education for all citizens. শুদ্ধ উত্তৰ replacing institutional education with community-based learning. Next, John Deweyৰ যিটো idea, education as life, এইটোৱে কি বুজায় suggest that education is merely preparation for future endeavors. Learning is an ongoing participatory process integrated into daily life. Formal education ends once a person begins their career. Education is strictly about academic development. Learning is an ongoing participatory process integrated into daily life. Next, which philosophy critiques traditional education for perpetuating the myth of meritocracy? তলৰ কোনটো ফিল'চফিয়ে ট্ৰেডিশ্যনেল এডুকেশ্যনক
সমালোচনা কৰে কাৰণ ই মিথ অফ মেৰিটক্ৰেচিক গুৰুত্ব দিয়ে মাৰ্কছিজম এছেঞ্চিয়েলিজম প্ৰেগমেটিজম এক্সিষ্টেঞ্চিয়েলিজম মাৰ্কছিজম হয় নেক্সট লেভ বিয়টস্কিজ কনচেপ্ট অফ দ্য জোন অফ প্ৰক্সিমেল ডেভেলপমেণ্ট ইজ মষ্ট ক্ল'জলি এছ'চিয়েটেড উইথ হোৱাট শুদ্ধ উত্তৰলৈ যাওঁ ডাইৰেক্ট স্কেফল্ডিং প্ৰভাইডেড বাই মোৰ নলেজেবল আদাৰ্ছ নেক্সট দ্য এডুকেশ্যনেল এপ্ৰ'চ অফ ছ'চিয়েল কনষ্ট্ৰাক্টিভিজম হোল্ডছ ডেট কি হ'ব শুদ্ধ উত্তৰ লাৰ্ণিং অকাৰ্ছ থ্ৰু ইণ্টাৰেকশ্যন within a cultural and social context next which philosopher argued that education should focus on creating a good citizen তলৰ কোনটো ফিলচফাৰ এইটো কথাত গুৰুত্ব দিয়ে বা তেওঁ এইটো কথা ডিবেট কৰে যে শিক্ষাটো গুড চিটিজেন হ'বলৈ ফ'কাছ কৰিব লাগে শুদ্ধ উত্তৰ হ'ব এৰিষ্টটল নেক্সট দ্য কনচেপ্ট অফ হেজেমনিক পেডাগজি ক্ৰিটিক্স এডুকেশ্যন ফৰ হোৱাট হেজেমনিক পেডাগজি যিটো কনচেপ্ট আছে এইটোৱে এডুকেশ্যনৰ কোনটো কথাক ক্ৰিটিক কৰে শুদ্ধ উত্তৰ ইম্প'জিং ডমিনেণ্ট কালচাৰেল নৰ্মছ এজ ইউনিভাৰ্চেল নেক্সট দ্য প্ৰগ্ৰেছিভ এডুকেশ্যনেল মুভমেণ্ট এডভকেটছ ফৰ হোৱাট প্ৰগ্ৰেছিভ এডুকেশ্যনেল মুভমেণ্টে কি কথাত মানে মান্তি হয় শুদ্ধ উত্তৰ চাইল্ড চেণ্টাৰ্ড হ'ব লাগে এক্সপিৰিয়েঞ্চ বেছড লাৰ্ণিং হ'ব লাগে নেক্সট চমস্কিজ ভিউজ অন এডুকেশ্যন এম্ফেচাইজ হোৱাট চমস্কিজৰ ভিউৱে মানে তেওঁৰ মতে এডুকেশ্যন কিহত গুৰুত্ব দিব লাগে নম চমস্কি ফষ্টাৰিং ক্ৰিয়েটিভিটি আৰু ক্ৰিটিকেল থিংকিং অভাৰ কনফৰ্মিটি নেক্সট which philosopher is associated with the term pedagogy of the oppressed pedagogy of the oppressed এই যিটো টাৰ্ম কোনে উলিয়াইছিলে শুদ্ধ উত্তৰ পৌলো ফ্ৰেৰী next the concept of tabula rasa or the mind as a blank slate is most closely associated with what গতিকে কোনে অনা হেতু জন লক constructivism as a philosophy of education emphasize that কিহত emphasize কৰে learners construct knowledge through active engagement and experience next ৰুছুৰ যিটো আইডিয়া আছিল নিগেটিভ এডুকেশ্যন ই কি কথা কয় এডুকেশ্যন শুড প্ৰটেক্ট চিলড্ৰেন ফ্ৰম ছ'চাইটেল কৰাপশ্যন এণ্ড এলাউ নেচাৰেল ডেভেলপমেণ্ট সেইটো নেক্সট উইচ কনচেপ্ট এম্ফেচাইজেছ ডেট নলেজ ইজ ৰিলেটিভ টু কালচাৰ হিষ্ট্ৰী এণ্ড ছ'চাইটেল কণ্টেক্স এইটো কালচাৰেল ৰিলেটিভিজমে কৰে নেক্সট দ্য কনচেপ্ট অফ চাইল্ড চেণ্টাৰ্ড এডুকেশ্যন ইজ ৰুটেড ইন দ্য ফিলচফি অফ হোৱাট শুদ্ধ উত্তৰ progressivism next Dewey's concept of democracy and education it focuses on what education as a tool for fostering participatory citizenship and social reform next the concept of scaffolding in learning was introduced by ami janoi hokolwe Jerome Bruner next the banking model of education as criticized by Paulo Freire conceptualize learners as what passive repositories of information next existentialist philosophy in education emphasizes what শুদ্ধ উত্তৰ হ'ব free will and creation of individual meaning through choices ধন্যবাদ